নমস্কাৰ এটা ব্ৰেকিং নিউজ লৈ আহিছো ষ্টুডিঅত মই দীপাতিতে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এবাৰ সুৰংকাত কঢ়িওৱা এখন বাহনে মহতিয়াইছে দুগৰাকীকৈ ছাত্ৰীক এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক লংকাৰ শংকৰদেৱ নগৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দুই স্কুলীয়া ছাত্ৰীক মহতিয়ালে সুৰংকাত কঢ়িওৱা বাহনে কাঠ কঢ়িওৱা বাহনখন ভুল দিশেৰে চালকে চলাই লৈ গৈছিল কাঠ কঢ়িওৱা বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে ছাত্ৰীদ্বয় দুৰ্ঘটনাৰ পাছতে স্থানীয় ৰাইজে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন দ্বিতীয়ৰ এজন কনিষ্টবলে ধৰিছিল বুলি জানিব পৰা গৈছে কনিষ্টবলৰ ভুলৰ বাবেই এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে স্থানীয় ৰাইজে লপা থপা দিলে কনিষ্টবলৰ লগতে বাহনখনৰ চালকক ভুল দিশেৰে বাহনখন চলাই নিবলৈ কনিষ্টবলজনে হেঁচা দিয়াৰ গুৰুতৰ অভিযোগ ডিটিঅ' কাৰ্যালয়লৈ গৈ থকা অৱস্থাতে 36 নং ৰাষ্ট্ৰীয় ঘাইপথতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে দৃশ্যাংশ আছে এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাম ফুল ভিজুৱেল দেখুৱাবলৈ যত্ন কৰি ঈশান নিউজৰ দৰ্শকসকলক লংকাৰ শংকৰদেৱ নগৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দুই স্কুলীয়া ছাত্ৰীক মহতিয়াইছে সুৰংকাত কঢ়িওৱা এখন বাহনে কনিষ্টবলৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু কনিষ্টবলে ভুল দিশেৰে চলাই নিয়াৰ এক অভিযোগ উত্থাপন কৰিছে চালকক আৰু বাহনখন ভুল দিশেৰে চলাই নিবলৈ দিয়াৰ অভিযোগ উত্থাপন হৈছে মন্তব্য আছে আমাৰ হাতত কেইবাটাও সেই মন্তব্য আগবঢ়াইছো অলপ আগত 10 মিনিট আগত দুজন কেঁচুৱা ইটো পাৰৰ পৰা সিটো পাৰ হৈ আছিলে দুজন কেঁচুৱাই তেওঁলোকে ৰাইট চাইডটো চাই পেলাই পাৰ হৈ আছিলে কিন্তু ৰং চাইডৰ পৰা এখন মাল ভৰ্তি গাড়ী যিটো কাঠ ভৰ্তি আছিলে চাগে ইলিগেল কাঠ হয় সেইটো ধৰি আনিছে দ্বিতীয় অফিচৰ এজন হোমগাৰ্ড আৰু এই দ্বিতীয় অফিচৰ হোমগাৰ্ডজনে গাড়ীখনত বহি পেলাই গাড়ীখন ৰং চাইডত আনিছে আৰু সেই ৰং চাইডত অহা গাড়ীখনে দুজন সৰু সৰু বাচ্চাক এক্সিডেণ্ট কৰিছে এতিয়া কথা হ'ল দ্বিতীয় অফিচাৰে শংকৰদেৱ নগৰত আইন শৃংখলা মানি চলিবৰ কাৰণে বহু ধৰণৰ আইন ব্যৱস্থা কৰি আছে কিন্তু ৰাইজে মানিও আছে কিন্তু আজি দ্বিতীয় অফিচাৰৰ মানুহবিলাকে হোমগাৰ্ড হওক বা দ্বিতীয় অফিচৰ কাৰ্যকৰ্তা যিবিলাক কাম কৰি আছে তেওঁলোকে যদি গাড়ী ৰং চাইডত চলাই পেলাই এক্সিডেণ্ট কৰে তাৰ কাৰণে বিহিত ব্যৱস্থা কোনে গ্ৰহণ কৰিব এতিয়া যি দুটা বাচ্চা বহুতেই ইঞ্জৰ্ড হৈ আছে বহুত কিমান বয়স হ'ব এজনৰ বয়স খুব বেছি 10 বছৰ আৰু এজনৰ বয়স 8 বছৰ স্কুলীয়া ছাত্ৰ ছাত্ৰী দুজনে আৰু এজনৰ অৱস্থা বহুতেই সংকটজনক অৱস্থাত আছে এজন বাচ্চা যিজনে এতিয়ালৈকে কথা মাত দিয়া নাই মানে দ্বিতীয় অফিচৰ যিজন হোমগাৰ্ড তেখেতে জোৰ জবৰদস্তি গাড়ীখন চাইডত আনিছিলে আমি যেতিয়া কাটা কৰিলোঁ অভাৰলোড পালোঁ তেতিয়া গাড়ীটো মই আনিব বিচাৰি আছো এতিয়া গাড়ীটো মই কৈছোঁ তোৰ বাইপাছ দি কিনে নহয় দেই ড্ৰাইভাৰটো কৈছে মই নগাঁও নগাঁও এতিয়া মই কৈছোঁ যদি কি কৰিবি সি কৈছে মই এইফালে যাম আপুনি গাড়ীখন জবৰদস্তি ৰং চাইডে দি পেলাই আনিছে বুলি ড্ৰাইভাৰে কৈছে আপোনাৰ নামটো কি আপুনি কোনটো হেৰিত কাম কৰে কাৰ্যালয়ত এইটো মই হোমগাৰ্ডত কাম কৰি দিছোঁ কোনটো অফিচ শংকৰনগৰ দ্বিতীয় অফিচত কি নাম আপোনাৰ ক'লে গাড়ীখন কোনে আনিছিলে ৰং চাইডত আনিছিল নেকি কি লৈ আহি আছিলে পালেং এম বি এ চিপাহীজনে এতিয়া ৰং চাইডত আনাৰ কাৰণে অলপ আগত 10 মিনিট আগত দুজন কেঁচুৱা ইটো পাৰৰ পৰা সিটো পাৰ হৈ আছিলে দুজন কেঁচুৱাই তেওঁলোকে ৰাইট চাইডটো চাই পেলাই পাৰ হৈ আছিলে কিন্তু ৰং চাইডৰ পৰা এখন মাল ভৰ্তি গাড়ী যিটো কাঠ ভৰ্তি আছিলে চাগে ইলিগেল কাঠ হয় সেইটো ধৰি আনিছে দ্বিতীয় অফিচৰ এজন হোমগাৰ্ড আৰু এই দ্বিতীয় অফিচৰ হোমগাৰ্ডজনে গাড়ীখনত বহি পেলাই গাড়ীখন ৰং চাইডত আনিছে আৰু সেই ৰং চাইডত অহা গাড়ীখনে দুজন সৰু সৰু বাচ্চাক এক্সিডেণ্ট কৰিছে এতিয়া কথা হ'ল দ্বিতীয় অফিচৰ
দ্বিতীয় অফিসারে শঙ্করদেব নগরত আইন শৃঙ্খলা মানি চলিবর কারণে বহু ধরনের আইন ব্যবস্থা করে আছে, কিন্তু রাইজে মানিও আছে। কিন্তু আজি দ্বিতীয় অফিসর মানুষবিলাকে হোমগার্ড হোক বা দ্বিতীয় অফিসর কার্যকর যা কাম করে আছে, তেওঁলোকে যদি গাড়ি রং সাইডত চলাই পেলে এক্সিডেন্ট করে, তার কারণে বিহিত ব্যবস্থা কোনে গ্রহণ করব? বাচ্চা বহুতে ইনজার্ড হয়ে আছে, বহুত সিরিয়াস বয়স হব, এজনের বয়স খুব বেশি 10 বছর আর এজনের বয়স 8 বছর, স্কুলীয় ছাত্র ছাত্রী, স্কুলীয় ছাত্র ছাত্রী দুজনে, আর এজনের অবস্থা বহুতে সংকটজনক অবস্থাত আছে। এজন এজন বাচ্চা যিজনে এতিয়ালৈকে কথা মাত দিয়া নাই, মানে দ্বিতীয় অফিসর যিজন হোমগার্ড তেখেতে জোর জবরদস্তি গাড়িখন রং সাইডত আনিছিলে, আমি যেতিয়া কাটা করিলো অবালত পালো তেতিয়া গাড়িটো মই আনিব বিচাৰি আছো, এতিয়া গাড়িটো মই কৈছো তোকে বাইপাস দি কিনে নমাই দে, ড্রাইভারটো কৈছো মই নমাব নমাব, এতিয়া মই কৈছো যদি তই কি করবি, হি কৈছো মই এফাল দি যাম। আপুনি আপুনি গাড়িখন গাড়িখন জবরদস্তি রং সাইডে দি পেলা আনিছে বুলি ড্রাইভারে কৈছে? আপুনি আপোনাৰ নামটো কি, আপোনাৰ নামটো কি? হা সিপাহীজনে আকৌ 8 বছৰ।